আমি যেতিয়া পনীৰ খাওঁ আমাৰ মনত বহুত ধৰণৰ মানে হেৰি থাকে যে কিবা ভেজাল খাই আছোঁ সেইকাৰণে আজি মই পনীৰটো ঘৰতে বনাম আৰু পেকেটৰ গাখীৰেৰে বনাইছোঁ আৰু পনীৰটো পূৰা মানে গাখীৰখিনি একেবাৰে উতলাই ল'ম তাৰপিছত গাখীৰখিনি উতলাই পেলাই পিছত মই ঠাণ্ডা কৰিম এতিয়া ইয়াত মই লৈছোঁ অলপ ভিনেগাৰ মই 3 চামুচ লৈছোঁ আৰু মই পানীও 3 চামুচতকৈ অলপ বেছি দি পেলাই এইখিনি মিলাই লৈছোঁ আৰু ইয়াত মই অলপ নিমখ দি দিছোঁ এতিয়া গাখীৰখিনি অলপ মাজে মাজে লৰাই থাকিম তলত লাগি যাবগৈ আৰু এই ধৰণে গাখীৰখিনি পূৰা যেতিয়া উতল আহি যাব এয়া চাওক উতল আহি গৈছে সেই সময়তে এইখিনি মই মানে গেছটো বন্ধ কৰি দিম বন্ধ কৰি পেলাই আৰু এই ধৰণে লৰাই 2 মিনিটমান এই ধৰণে অলপ লৰাই থাকিম তাৰপিছত অলপ মানে হেৰি হৈ যাব ঠাণ্ডা হৈ যাব মানে বেছি ঠাণ্ডা হ'বলৈ নিদিওঁ অলপ 2 মিনিট খালি এই ধৰণে চামুচেৰে লৰাই থাকিম তাৰপিছত পানী দি ঘুলি লোৱা ভিনেগাৰখিনি অলপ অলপকৈ মই এই ধৰণে দি যাম অলপ অলপকৈ দি যাম একেলগে ঢালি নিদিওঁ চামুচেৰে অলপ অলপকৈ দি যাম আৰু অলপ অলপকৈ লৰাই যাম এই ধৰণে লাহে লাহেকৈ লৰাই যাম আৰু পনীৰটো সকলোৱে বনাব জানেই আৰু কেতিয়াবা নজনা যদি লোক থাকে তেতিয়াহ'লে সকলৰ সুবিধা হ'ব আৰু এতিয়া এই ধৰণে মই অলপ অলপকৈ দি গৈছোঁ আৰু চাব লাহে লাহে কি হ'ব অলপ অলপ গাখীৰখিনি ফাটিব ধৰিছে আৰু পিছত যেতিয়া এটা য়েল্লোৰ নিচিনা পানী হেৰি হ'ব ওলাব সেই সময়তে বুজিব যে আমাৰ গাখীৰখিনি পূৰা ভালকৈ ফাটা হৈ গৈছেগৈ আৰু এতিয়া আৰু অলপ যদি ফটা নাই তেতিয়াহ'লে আৰু অলপ এচামুচমান মিলাই দিব এয়া মই আৰু অলপ এচামুচ ভিনেগাৰ আৰু পানী ইয়াত মিলাই দিছোঁ তাৰপিছত চাব গোটেইখিনি ধুনীয়াকৈ ফাটি গৈছে আৰু কালাৰটো পূৰা চেঞ্জ হৈ যায় আৰু বহুত জোৰে জোৰে লৰাব নালাগে লাহে লাহে লৰাম আৰু এয়া চাওক এই কালাৰটো আহিব লাগে আৰু ইয়াত মই অলপ ঠাণ্ডা পানী দি দিছোঁ আৰু এতিয়া এইখিনি মই হেৰি কৰি দিম অলপ মানে চালনী এখনত কাপোৰ দি পেলাই তাৰপিছত এতিয়া মই লৈছোঁ এটা বল তাৰ ওপৰত লৈছোঁ এখন চালনী আৰু ইয়াত লৈছোঁ কটন কাপোৰ আৰু এতিয়া ইয়াতে মই এইখিনি ঢালি দিম এয়া চাওক এইখিনি গোটেইখিনি মই ঢালি দিছোঁ ইয়াত আমি একো কৰ্ণফ্লাৱাৰ মিলোৱা নাই একোৱেই মিলোৱা নাই একেবাৰে ফ্ৰেছ পনীৰ হয় আৰু খাওঁতে যে ইমান টেষ্ট লাগে ঘৰৰ পনীৰটো বজাৰৰ পনীৰটোতকৈ এবাৰ বনাই খালে মানে এনেকুৱা লাগে যে বজাৰৰ পনীৰ কেতিয়াও খাবলৈ আৰু মন নাযাব খুবেই ভাল লাগে খাবলৈ এতিয়া মই কি কৰিছোঁ ফ্ৰিজৰ অলপ ঠাণ্ডা পানী দি পেলাই এইখিনি ধুইছোঁ দুটা কাৰণ হয় ফ্ৰিজৰ পানী দিয়াৰ মানে কুকিং প্ৰচেছটো ৰখি যাবগৈ আৰু যিটো আমি ভিনেগাৰ দিছিলোঁ টেঙা ভাৱটো গুচি যাবগৈ এতিয়া পানীখিনি হেৰি হৈ গ'ল আৰু ভালকৈ এই ধৰণে চেপি ল'ম এই ধৰণে পূৰা ভালকৈ চেপি ল'ম তাৰপিছত এয়া অলপ দেৰি থৈ দিছোঁ যিখিনি পানী আছে এতিয়া মই এখন প্লেট লৈছোঁ আৰু এখন প্লেট ওলোটাই লৈছোঁ আৰু এতিয়া কি কৰিম এই ধৰণে হেৰি কৰি পেলাই আৰু এয়া চাওক এই ধৰণে মানে হেৰি কৰি অলপ মানে হেৰি ওপৰত মানে ভাৰী বস্তু হাতেৰে প্ৰেছ কৰি পেলাই চবফাল যেনেকৈ সমান হয় এতিয়া মই এখন চপাৰ হেৰিখন দি দিছোঁ আৰু ইয়াত মই ভাৰী বস্তু এটা দি দিছোঁ ওজন থকা আৰু এতিয়া 2-3 ঘণ্টামান থৈ দিম 2-3 ঘণ্টামান থোৱাৰ পিছত চাওকচোন খুব ধুনীয়া এটা শ্বেপ লৈছে আৰু এতিয়া এইটো মই লাহে লাহেকৈ এৰুৱাই দিম কাপোৰৰ পৰা এৰুৱাই দিম আৰু এয়া চাওক আমাৰ পনীৰ ৰেডি হৈ গৈছে ইমান ছফ্ট হয় মই কাটি পেলাই দেখুৱাম বহুতে ধুনীয়া হয় আৰু চাওকচোন কিমান ধুনীয়া হৈছে পনীৰ আৰু বজাৰতকৈও বহুত গুণে ভাল হৈছে আৰু পূৰা টানো হৈছে আৰু পূৰা ক্ৰিমি এইটো ঘৰত বনোৱা পনীৰটো খাবলৈ পূৰা ক্ৰিমি মানে হেৰি আহে ক্ৰিমি নিচিনা আৰু এতিয়া চাওক এইটো মই কাটিছোঁ কাটি পেলাই মই আপোনালোকক দেখুৱাই আছোঁ ভিতৰটো এয়া চাওক ভিতৰটো কিমান ধুনীয়া হৈছে আৰু পূৰা স্পঞ্জি হৈছে আৰু চিৱি নহয় আৰু যদি আপোনালোকে গৰম গৰম গাখীৰতে ডাইৰেক্ট যদি ভিনেগাৰ দি দিয়ে তেতিয়াহ'লে চিৱি হৈ যায় আৰু এতিয়া সেই পনীৰ যিটো বনাইছোঁ তাৰে মই এটা ৰেচিপি বনাম আৰু মই ইয়াত ধনিয়া গোটা জিৰা আৰু জালুক লৈ লৈছোঁ আৰু ইয়াত মই গৰম মছলা লৈছোঁ গৰম মছলা ইলাচি ডালচিনি লং ষ্টাৰ ফ্লাৱাৰ আৰু এইখিনিয়ে লৈছোঁ আৰু এইখিনি ভাজি পেলাই অলপ ঠাণ্ডা হ'বলৈ দিছোঁ আৰু এতিয়া মই অলপ কচুৰি মেথিখিনি অলপ ভাজি লৈছোঁ ভাজি পেলাই দিলেও ইয়াৰ মানে ফ্লেভাৰটো খুবেই ধুনীয়া আহে আৰু এতিয়া এইখনত মই অলপ তেল দিছোঁ দি পেলাই পিঁয়াজ আৰু কেঁচা জলকীয়া অলপ মই ভাজি ল'ম ট্ৰান্সলুচেণ্ট হোৱালৈকে এই ধৰণে কালাৰ হ'ব নিদিওঁ কাৰণ আমি যিটো বগাহে পনীৰ গ্ৰেভিটো বনাম সেইকাৰণে আৰু এয়া চাওক পনীৰটো মই পানীত থৈ পেলাই ফ্ৰিজত থৈ দিছিলোঁ পনীৰ বনাই পেলাই এই ধৰণে পানীত থৈ পেলাই ফ্ৰিজত থৈ দিব খুবেই পনীৰ ফ্ৰেছ হৈ থাকে আৰু এতিয়া মই মছলাখিনিও মানে পিচি ল'ম
গোটেইখিনি এইখিনি পিছা হৈ গ'ল। মছলাখিনি মই এটা বাতিত ঢালি দিছোঁ আৰু এতিয়া যিখিনি মই পিঁয়াজ আৰু কেঁচা জলকীয়া ভাজি থৈছিলোঁ এইখিনি হেৰি কৰিম। বা আপোনালোকে, মই কি কৰিছোঁ, একেবাৰে কম খৰচতে মানে বনাইছোঁ। মই কি কৰিছোঁ, ইয়াত পনীৰ অলপ মেছ কৰি পেলাই দি দিছোঁ, বা আপোনালোকে কাজু দিব পাৰে। সেইকাৰণে মই একেবাৰে শ্বৰ্টকাট বনাইছোঁ। পনীৰ দি দিছোঁ, খুব ক্ৰিমি হ'ব, চব্জিখন খাবলৈ খুবেই ভাল লাগিব। আৰু এইখিনি তেলত দি পেলাই আৰু মই ইয়াত নিমখ দি আৰু যিটো মছলা মই বনাই থৈছিলোঁ সেই মছলাটো মই দি দিছোঁ। এতিয়া এইখিনি খুব ভালকৈ মই লৰাই লৈছোঁ। ইয়াত মই হালধি, জলকীয়াৰ গুড়া একো মই ব্যৱহাৰ নকৰোঁ। আৰু এতিয়া মই ইয়াত অলপ আদা নহৰুৰ পেষ্ট দি দিছোঁ। এইখিনি অলপ দেৰি মই ঢাকি পেলাই থৈ দিম, অলপ মানে কেঁচা গোন্ধটো যোৱালৈকে আদা নহৰুৰ। আৰু এতিয়া এইখিনি খুব ভালকৈ লৰাই লৈছোঁ। অলপ ডাঠ হোৱা যেন লাগিছে, মই এতিয়া গাখীৰ দি লৈছোঁ এইখিনিত। গাখীৰ দি পেলাই এইখিনি আৰু অলপ ধুনীয়াকৈ অলপ উতলাই দিম। চাওকচোন কিমান ধুনীয়া কালাৰ হৈছে। এতিয়া এই পনীৰখিনি মই ইয়াতে দি পেলাই 2 মিনিটমান উতলাই দিম। এয়া চাওক, এই পনীৰখিনি মই দি দিছোঁ। আমি বিয়া ঘৰত বা এই ধৰণে ৰেষ্টুৰেণ্টত পনীৰ খাওঁ, আৰু দেখিছে নহয় ইমানে কম খৰচত পনীৰটো মই বনাইছোঁ। ইয়াত মই একো দিয়া নাই। আৰু ভাজি থোৱা কচুৰি মেথিখিনিও মই ইয়াত দি দিছোঁ, দি পেলাই অলপ লৰাই দিছোঁ। আৰু এতিয়া অলপ দেৰি উতলিবলৈ দিম, তাৰপিছতহে মই নমাই দিম। কেনেকুৱা পাইছে কমেণ্ট কৰিব, লাইক কৰিব।